हेलो फ्रेंड्स पुनर्बार मोर चेनेलटुले सकलोके स्वागतम जनालो। আজি ঘৰতে কিদৰে অতি কম সময়তে আৰু সহজে মমো তৈয়াৰ কৰিব পাৰি তাৰে এটি ৰেচিপি লৈ আহিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। মমো তৈয়াৰ কৰিবলৈ আমাক boneless মাংস লাগিব। মই boneless প্ৰায় 150 গ্ৰাম মান চিকেন লৈ লৈছো। ভালদৰে ধুই আৰু পানীখিনি নিগৰাই মই লৈ লৈছো। এতিয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰত ইখিনি অকমান গ্ৰাইণ্ড কৰি লম। 10 সেকেন্ড গ্ৰাইণ্ড কৰিলে কিমাখিনি মোৰ তৈয়াৰ হৈ যাব। যদি আপোনালোকৰ তাতে ভাল চুৰি থাকে যেটো বহুত ধাৰ এবাৰে আপোনালোকে সৰুকে কাটি ল'ব পাৰে কিমা হিচাপে তৈয়াৰ কৰি। মই গ্ৰাইণ্ডাৰটো কৰি লৈছো। এতিয়া মই পিয়াজ অকমান সৰুকে কাটি লৈছো। মই ডাঙৰ সাইজৰ দুটা পিয়াজ লৈছো। সৰুকে মিহিকে কাটি লব। এইখিনি এতিয়া মই ৰঙচুৱা হোৱালৈকে ভাজি লম। মই মিঠাতেল ব্যৱহাৰ কৰিছো। এইখিনি ভালদৰে ভাজা হোৱা পিছত তাতে অকমান মছলা এড কৰিম। মছলাত মই অকমান জলকীয়া গুৰি, নিমখ, হালধি, গৰম মছলা আৰু অকমান জিৰা পাউডাৰ লৈছো। এইখিনি ভালদৰে মিহলাই লম। এইখিনি ভালদৰে মিহলি হৈ যোৱাৰ পিছত তাতে মই চিকেনৰ কিমাখিনি মই ইয়াতে এড কৰি লম। আপোনালোকে যদি বিচাৰে চিকেনখিনি কিমাৰ সৈতে কেঁচা পিয়াজ এইদৰে আপোনালোকে দিব পাৰে। এতিয়া মই তাত অকমান আদা নহৰু পেষ্ট দি লৈছো। প্ৰায় 1 টেবুল চামুচ হ'ব। এইখিনি ভালদৰে মিহলাই কৰি লম। তাৰ পিছত এইখিনি কেঁচা গোন্ধ ভাব যোৱালৈকে ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব। 2 মিনিট ফ্ৰাই কৰা হ'লে কেঁচা গোন্ধটো যাবগৈ। এতিয়া মই চিকেনখিনি এড কৰি লৈছো। এইখিনি ভালদৰে মছলাখিনিৰ সৈতে মিহলাই ল'ব লাগিব। তাৰ পিছত মই অকমান চিকেন মছলা দি লৈছো। এইখিনি দেখিছে একেবাৰে ধুনীয়াকৈ মিহলি কৰি লোৱা হৈ গ'ল। তাৰ পিছত মোৰ কিমাখিনি ৰেডি হ'লে এয়া মই কিমাখিনি এতিয়া ভালদৰে নমাই লৈছো ঠাণ্ডা হৈ যাবলৈ। এইখিনি সাইড কৰি ৰাখি ল'ব লাগিব। এয়া দেখিছে কিমাখিনি কিমান ধুনীয়াকৈ ভাজা হৈছে। আপোনালোকে ইচ্ছা কৰিলে আৰু বেলেগ কিবা মছলা এড কৰিব পাৰে। মই জলকীয়া গুৰি ব্যৱহাৰ কৰিছো। আপোনালোকে যদি ইচ্ছা কৰে জালুকৰ গুৰিও ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই ডোটো তৈয়াৰ কৰি লম। অকমান ময়দা লৈছো। তাতে অকমান নিমখ সোৱাদ অনুসৰি দি লৈছো। 2 কাপ ময়দা লৈছো মই চাহ খোৱা কাপেৰে। তাতে অকমান নিমখ দিছো। এচিকুট মানে নিমখ ব্যৱহাৰ কৰিছো। যেহেতু মই চিকেনৰ কিমাখিনিত নিমখ দিছো আৰু ডোখিনিত বেছি নিমখ হ'লে ভাল নালাগে। ডোখিনি আপোনালোকে সফটকে মাৰি ল'ব। ইয়া দেখিছে মই এনেকুৱা সফট হিচাপত কৰি লৈছো। এতিয়া এই ডোখিনি মই 4টা ভাগত ভগাই লৈছো। এটা মই ভালদৰে বেলি লম। ৰুটিৰ আকাৰত বেলিছো। পাতলকে বেলিব লাগিব আৰু এখন হাফৰ মই ব্যৱহাৰ কৰিছো কাটিবলৈ। এইখিনি মই অকমান বেলেগকে বনাই আপোনালোকক দেখুৱাই আছো। এয়া দেখিছে মই 3খনকে লৈ লৈছো। এতিয়া 3খনে এনেকে লৈ তাৰে মাজত অকমানকৈ মই কিমা দি যাম আৰু তাৰ পিছত মই এইখিনি অকনমান বেলেগ ধৰণৰ মমো তৈয়াৰ কৰিম। এয়া ফ্লাৱাৰ মমো বুলি কয়। ৰ'জ ফ্লাৱাৰ দৰে হ'ব। চাব আপোনালোকে এনেদৰে তৈয়াৰ কৰিব পাৰে। কেতিয়াবা এনেকেও বনাই খাবচোন। তাৰ পিছত সকলোখিনি মই মেৰিয়াই লৈ এইদৰে লাহে লাহে ভাজ লগাব লাগিব। সাৱধানে কৰিব এই কামটো, নহ'লে ওলাই যাব চিকেনখিনি। একদম সাৱধানে এইদৰে মেৰিয়াই ল'ব। এয়া দেখিছে ফুলৰ এটা আকাৰ আহিছে। এয়া ৰ'জ মমো মোৰ হৈ গ'ল। এটা কৰা হৈ গৈছে। এতিয়া বাকীখিনি আৰু 2টা আছে। সেই 2টা মই এইদৰে কৰি ল'ম। এতিয়া মই বাকী থকা ডোখিনিৰ পৰা অকমানকে লৈ এনেকে সৰুকে বল বনাই ল'ম আৰু ৰুটিৰ আকাৰত বেলি যাম। তাৰ পিছত সেইখিনিৰে মই মমো তৈয়াৰ কৰি ল'ম। এয়া মই সৰুকে লৈ লুচিৰ আকাৰ
আকাৰত এইদৰে বেলি লৈছোঁ। এতিয়া অকমানকে এই চিকেনৰ মিশ্ৰণখিনি এনেকৈ মাজত দি লৈ তাৰপিছত মমৰ আকাৰটো দি ল'ম। আপোনালোকে যিটো ডিজাইন ভাল লাগে সেইটোৱে কৰি ল'ব। মই সহজ পদ্ধতিয়ে কৰিছোঁ, ইমান বেছি মই ডিজাইন দিয়া নাই, চিম্পুলভাৱে কৰিছোঁ। আৰু চিম্পুল কৰিলে সকলোৱে কৰিব পাৰে যিহেতু। এইদৰে এটা ছাইডৰ পৰা আনি আৰু এটা ছাইডত এনেকৈ ভাঁজ লগাই দিব। আৰু ৰুটিখন বেলোতে আপোনালোকে একদম বহুত বেছি পাতল নকৰিব। এয়া হৈ গ'ল এটা। তেনেকৈ মই বাকীখিনিও কৰি ল'ম। এইদৰে মই প্লেটত ৰাখি ল'ম। বাকীখিনিও কৰিম এতিয়া লাহেকৈ। এনেদৰে গোটেইখিনি মোৰ বেলা হোৱাৰ পিছত সকলোখিনি এইদৰে মই চিকেনৰ পুৰটো মাজত এনেকৈ দি লৈ আকৌ বাকীখিনি এনেকৈ কৰি যাম। বাহিৰত খালে আপোনালোকে দেখিব মছলা খুব কম ব্যৱহাৰ কৰে আৰু চিকেনৰ কেঁচা ভাৱ এটা থাকে। মই বাহিৰত খাই সেইকাৰণে ভাল নাপাওঁ। মই ম'ম' বেছিভাগ ঘৰতে বনাই খাওঁ। ঘৰত বনাই খোৱাৰ সোৱাদটো বেলেগ। আৰু আজি মই চুপৰ ৰেচিপিটো মই দিব পৰা নাই, কাৰণ ভিডিঅ'টো এনেই বহুত দীঘল হৈ গৈছে। যদি মই চুপৰ ৰেচিপি দিলোঁ হয় আৰু বেছি দীঘল হৈ যায়। সেইটো কাৰণে মই ম'মৰ চুপৰ ৰেচিপিটো আৰু বেলেগ এটা ভিডিঅ'ত দিব চেষ্টা কৰিম। এইদৰে মই সকলোখিনি কৰি ল'ম। আপোনালোকে বুজি পাবলৈ মই এইদৰে এটা এটাকৈ কৰি দেখুৱাই আছোঁ। এইটো এটা বেলেগ শ্বেপত অলপমান কৰি দেখুৱাইছোঁ। দেখিছে শংখৰ নিচিনা মই অকণমান ডিজাইনটো দিছোঁ। এইটো মই নিজে ঘৰত এনেকৈ কৰি লৈ কেতিয়াবা। মোৰ গোটেইখিনি কৰা হোৱা পিছত মই ষ্টিমাৰ ব্যৱহাৰ কৰিছোঁ। ষ্টিমাৰৰ ওপৰত প্লেট এখনত মই অকণমান তেল সানি লৈছিলোঁ। তেল সানি ল'লে পিছত ম'ম'খিনি উঠাবলৈ সহজ হয়। আৰু তলত যিটো কণ্টেইনাৰ আছে তাতে অকণমান পানী দি লৈছোঁ। আগতেই বইল হৈছিলে। এতিয়া মই এটা ষ্টিমাৰত অকণমান কমকৈ দিছোঁ আৰু বেছিখিনি মই আৰু এটা ষ্টিমাৰত ৰাখিছোঁ। তলত দেখিছে চাগে অকণমানকৈ দেখা পায়। এইখিনি বেছিকৈ আৰু সেইখন প্লেটত কমকৈ আছিলে। এটাত ঠাই নোহোৱাৰ বাবে মই দুটা প্লেট ব্যৱহাৰ কৰিছোঁ। ম'ম'খিনি 10 মিনিট ফুল ফ্লেমত যদি বইল কৰে 10-ৰ পৰা 15 মিনিটতে হৈ যায়। মোৰ 10 মিনিটতে হৈ গৈছিলে, কাৰণ আগতে মই পানীখিনি গৰম কৰি ৰাখিছিলোঁ। এতিয়া মোৰ ম'ম'খিনি ৰেডি হৈ গ'ল। এতিয়া মই প্লেটত উলিয়াই লৈছোঁ এইদৰে। আপোনালোকেও ঘৰত এইদৰে ম'ম' বনাই খাবচোন, খাই নিশ্চয় ভাল পাব। যদি আপোনালোকে বেলেগ ডিজাইন কৰিব জানে কৰি ল'ব। মোৰ এই ফ্লাৱাৰ ডিজাইনটো বেছি ভাল লাগিছিলে। মাথো তিনিটাই কৰিছিলোঁ এইটো ডিজাইন। আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাইছে। যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আগন্তুক দিনতো এনেধৰণৰ ৰেচিপিসমূহ আগবঢ়াবলৈ চেষ্টা কৰিম। আজিলৈ আহিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।